My mirror shows the other side of me. All these ones and zeros, nothing in between. But there's so much more to me than eyes can see. Than eyes can see. I'm not binary. Hello guys, welcome to my channel Madhu's Blog. Aru apnaloke dekhise moi ahisu Khorojodi Pujan mane mur college khonoloi jot notun ke admission loisu BEd college loi aru tate dekhise puja bhag onusthito hua nai hoboe hokolu ayojon sampurna gotit choli ase gotike apnaloke sai thakok aru jene If you like this channel, like, comment, share and subscribe to my channel. Please click the bell icon to all of you. And I will see you in the next আৰু অকমান মই কামত হেল্প কৰি দিলোঁ সিনিয়ৰছক আৰু এনেদৰে ফল মূল কাটি আমি যেতিয়া ইয়াতে পূজা হওঁতে দেৰি হ'ব আৰু মই স্কুল ফ্ৰেণ্ডছখিনি মানে মমিহঁতৰ লগত যাম আৰু সেইকাৰণে মই পাণ্ডু কলেজত একেবাৰে অঞ্জলিটো কৰি কিনে যাম Hey, uncle, behind the screen. Yeah, what is it? People are going to play with them. What is it? আৰু মই আহি গ'লোঁ এতিয়া পাণ্ডু কলেজ আৰু ইয়াতে মই অঞ্জলি মানে পূজাটো কৰি ল'ম সংগীতাও আছে মোৰ লগতে আৰু তাই আৰু মই ইয়াতে পূজাটো কৰি একেবাৰে মমিৰ ঘৰলৈ গুচি যাম নহয় অঞ্জলি দি মানে এইটো দি লৈ থাকা লাগিব নহয় অঞ্জলি তেতিয়াতে লাগিবতো এইটো দি দিম অঞ্জলি দিছা এতিয়া আমি মমি ঘৰত যাই আছোঁ পাণ্ডু কলেজত অঞ্জলি দি ল'লোঁ আৰু বি এড কলেজত গৈছিলোঁ কিন্তু সেই হ'ল আমাৰ খিচিৰি খোৱা পৰ্ব ইয়াতে চলিছে আণ্টি আছে আণ্টিয়ে আমাক বনাই বনাই ধুনীয়াকৈ খুৱাইছে আৰু চ' কলেজ চলেজ ঘূৰি আহিলোঁ তাতে খিচিৰি নাখালোঁ ইয়াতে খাইছোঁ ইয়াতে মমিহঁতৰ ইয়াতে কোচিং চেণ্টাৰটোত আৰু ৰাভা ছাৰ আছে চ' ইয়াতে খাইছোঁ আমি পূজাৰ সকলো বিধি বিধান পৰ্ব খোৱা বোৱাৰ পৰা আৰম্ভ কৰি সকলো পালন কৰোঁ
বালাজী তেনেকৈ ধুনীয়াকৈ ফটোশ্বুট বা ফটো মাৰি ভিডিঅ' কৰি সময়খিনি পাৰ কৰিলোঁ আৰু তাৰ পাছত আমাৰ বৰষুণ দেৱতাৰ বৰষুণ দি দিলে আৰু গুৱাহাটীত বহুত বৰফ পৰি গ'ল গতিকে আমি বৰফৰ দৃশ্য চ' গাইজ আমি বালাজী আহিলোঁ আৰু বালাজীটো বহুত বৰষুণ দিলে আপোনালোকে দেখিলে আৰু এয়া চাওক ইহঁতকেইটা মমি হেল্ল' বৰষুণ দিয়া গোটেই ভিডিঅ' ঠাণ্ডা লাগিছে শ্বিলং শ্বিলং ফিল হৈছে মালিগাঁৱত পুৰা বৰফ পৰিছে আমি দেখাই নাপালোঁ আৰু আপোনালোকক গোটেই ভিডিঅ' দেখাম যদিহে ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে শেষলৈ চাবলৈ নাপাহৰিব আৰু চাওক গালি খাবি